हेलो एवरीवन की खबर সকলোৰে মোৰ খবৰ ভালেই দিনটো ঘৰত সোমাই সোমাই আমনি লাগিছে সেইটো কাৰণে ভাবিলোঁ এটা ব্লগ বনাই দিওঁ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব তেনেহ'লে বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ এইখিনি দেখিছেনে আপোনালোকে এইখিনি জহা চাউলৰ পিঠা কণ জহাৰ এইখিনি দেখিছেনে মই এতিয়া ল'ৰাটোক এইখিনি কণ জহা চাউলৰ পিঠা বনাই খুৱাম বুলি ভাবিছোঁ খুৱাম তাক এয়া লৈ লৈছোঁ 3 চামুচ এয়া দেখিছে আপোনালোকে এইটো গুটি গুটি হৈ গৈছে ভাজি লৈছোঁ কাৰণ পিঠাটো আধা ভজাকৈ লৈছোঁ পুৰা ভাজি লোৱা নাই এইবোৰ গুটি গুটি হৈ গৈছে দেখিছে আপোনালোকে এইবিলাক জহা চাউলৰ পিঠা খুৱাব লাগে বুলি কয় ল'ৰা ছোৱালীক মগজু হয় বুলি কয় এইটো কথা বহুতে জানেও বহুতে নাজানে মোক বহুতে লগ পালে কয় জহা চাউলৰ পিঠা খুৱাবি বুলি সেইটো কাৰণে ময়ো এতিয়া খুন্দি পিনি ল'ৰাটোক খুৱাবলৈ আৰম্ভ কৰিছোঁ মই পানী দি লৈছোঁ জোখৰ মতে বেছিকৈ দিলেও শুকাই যায় বাৰু তথাপিও ইমান বেছিকৈ দিব নালাগে মই জোখৰ মতে দি লৈছোঁ পানীখিনি আকৌ দিম বাৰু এয়া দেখিছে আপোনালোকে উতল আহিছে লাহে লাহে এইবোৰ মই ভালকৈ লৰাই দিছোঁ আপোনালোকে বনাই খুৱাবচোন এনেকৈ মোৰ ল'ৰাটোৰ এতিয়া 8 মাহ চলি আছে মই তাক চেলেক্সো খুৱাওঁ ভাতো খুৱাওঁ আৰু এতিয়া পিঠা খুৱাবলৈ আৰম্ভ কৰিছোঁ মই আৰু অলপ পানী দি ল'ম পানী আকৌ দি দিছোঁ এবাৰ শুকাই গৈছে পানীখিনি আকৌ ভালকৈ সিজিবলৈ দিছোঁ এয়া দেখিছে আপোনালোকে মই এতিয়া ভালদৰে লৰাই আছোঁ চামুচখন লৈ লৈছোঁ অলপ অসুবিধা হৈছে বাৰু আৰু অলপ দি দিম পানী মই কমকৈ দি আছোঁ মানে আইও মাই গড মাগো চামুচখন বেলেগ গৰম হৈ গ'ল এয়া দেখিছে আপোনালোকে মই চেনি অলপ দি লৈছোঁ তাৰপৰা আকৌ লৰাই দিম পানী অকণমান দি আকৌ লৰাই দিম চেনি দি আকৌ ভালকৈ শিকি দিছোঁ মই মানে চেনি আজিহে চেনি দিছোঁ আনকালে তাক তাল মিচি দি খুৱাওঁ চেনি বেছিকৈ দিয়া নাই কমকৈ দিছোঁ কেতিয়াবা চেনি দি খুৱাওঁ কেতিয়াবা নিমখ দি খুৱাওঁ সৰু ল'ৰা ছোৱালীটো সদায় সোৱাদটো বেলেগ বেলেগ হ'লে ভাল পায় চাগে কেতিয়াবা চেনি দিয়া নাখায় কেতিয়াবা মই নিমখ অলপ দি এনেই বনাই দিওঁ তেনেকৈও খায়হি এইবোৰ হৈ গ'ল দেখিছে আপোনালোকে তেনেহ'লে ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ বাই বাই